ভাৰতৰ গৌৰৱময় স্বাধীনতা সংগ্ৰাম আধুনিক বিশ্বৰ অন্যতম মহান সংগ্ৰাম। এই সংগ্ৰামৰ সৈনিকসকলক আমি শ্ৰদ্ধা জনাইছোঁ। আজি আমি বুধুখানক স্মৰণ কৰিছোঁ। তেওঁ মহাৰাষ্ট্ৰৰ নাছিকৰ বাসিন্দা আছিল। 1857 চনৰ প্ৰথম স্বাধীনতা সংগ্ৰামৰ সময়ত তেওঁ নিজৰ অঞ্চলৰ জনসাধাৰণৰ সৈতে ইংৰাজৰ সৈতে যুদ্ধ কৰিছিল। তেওঁ নিজৰ ওচৰ চুবুৰীয়াক অস্ত্ৰ তুলি ব্ৰিটিছক আক্ৰমণ কৰি বিদেশী শাসনক উৎখাত কৰিবলৈ উৎসাহিত কৰিছিল। নাছিকৰ সমীপত সংঘটিত আক্ৰমণৰ সময়ত কোম্পানীৰ সৈন্যই গ্ৰেপ্তাৰ কৰিছিল খানক। তেওঁৰ ওপৰত ব্ৰিটিছ শাসনৰ বিৰুদ্ধে বিদ্ৰোহ আৰু ৰাষ্ট্ৰদ্ৰোহৰ অভিযোগ উত্থাপন হৈছিল। খানক যাৱজ্জীৱন কাৰাদণ্ডৰে আন্দামান দ্বীপপুঞ্জলৈ নিৰ্বাসিত কৰা হৈছিল। 1859 চনৰ 5 জুলাইত কাৰাগাৰত মৃত্যু হয় বুধু খানৰ। সাহসী ত্যাগী বুধু খানক আমি প্ৰণাম জনাইছোঁ। আজি আমি তাৰাদাস মুখাৰ্জীলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। তেওঁ বংগৰ নদীয়াৰ বাসিন্দা আছিল। তাৰাদাস আছিল নদীয়াৰ বিপ্লৱী গোটৰ সদস্য। তেওঁক কৃষ্ণনগৰৰ শোভাযাত্ৰাত জড়িত বুলি দোষী সাব্যস্ত কৰি 1930 চনৰ 24 মে'ত 6 মাহৰ কাৰাদণ্ড বিহা হৈছিল। কাৰাগাৰত তাৰাদাস তীব্ৰ শাৰীৰিক আৰু মানসিক অত্যাচাৰৰ সন্মুখীন হ'বলগীয়া হৈছিল। হতাশ হৈ তাৰাদাসে 1933 চনৰ 5 জুলাইত আত্মহত্যা কৰে। ধৰিত্ৰীৰ এই মহান পুত্ৰক আমি প্ৰণাম জনাইছোঁ। আজি আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ স্বাধীনতাৰ যুঁজখনলৈ বলিদান আগবঢ়োৱা দুৰ্গা মল্লালৈ। হিমাচল প্ৰদেশৰ ধৰ্মশালাৰ বাসিন্দা আছিল দুৰ্গা মল্ল। দুৰ্গা মল্ল পূৰ্বে ব্ৰিটিছ ইণ্ডিয়া আৰ্মীৰ গুৰখা ৰাইফলছৰ হাবিলদাৰ আছিল। পৰৱৰ্তী সময়ত 1942 চনত ছিংগাপুৰত আজাদ হিন্দ ফৌজত যোগদান কৰে দুৰ্গা মল্লে। তেওঁক গোৰ্খাৰ বিশেষ বাহিনীৰ অধিনায়ক হিচাপে নিযুক্তি দিয়া হৈছিল। গোপন অভিযানৰ সময়ত দুৰ্গা মল্লে ভাৰত বাৰ্মা সীমান্তৰ পৰা অসমত প্ৰৱেশ কৰিছিল যদিও ব্ৰিটিছৰ হাতত বন্দী হৈছিল। ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ কৰাৰ বাবে 1944 চনৰ 5 জুলাইত তেওঁক সামৰিক আদালতত হাজিৰ কৰি মৃত্যুদণ্ডৰ শাস্তি প্ৰদান কৰা হৈছিল। 1944 চনৰ 25 আগষ্টত দিল্লীৰ জিলা কাৰাগাৰত তেওঁক ফাঁচি দিয়া হৈছিল। অমৰ ত্যাগী দুৰ্গা মল্লালৈ আমাৰ প্ৰণাম।